নমস্কাৰ। আশা কৰোঁ আপোনালোক ভালে আছে আৰু সকলোৰে কৃপাত মই ভালে আছোঁ। আৰু মই ঝৰ্ণাই লৈ আহিছোঁ সকলোৰে প্ৰিয় হৈ পৰা এক অনুষ্ঠান যাৰ নাম হৈছে হেচটেগ সাধুপাঠ। আৰু আজি মোৰ সাধুকথাৰ টোপোলাটোৰ পৰা আপোনালোকলৈ আনিছোঁ এটা ইণ্টাৰনেশ্যনেল সাধু। হয়, এই সাধুটো আচলতে বিদেশৰ, গতিকে ইণ্টাৰনেশ্যনেল বুলি ক'লোঁ। সাধুটোত বৰ এটা মন কৰিবলগীয়া উপদেশ আছে, গতিকে সাধুটো মন দি শুনিব। এখন দেশত এজন মানুহৰ এটা বৰ মৰমৰ ঘোঁৰা আছিলে। সেই ঘোঁৰাটো লৈয়ে তেওঁ নিজৰ জীৱন অতিবাহিত কৰিছিলে। মানে কেতিয়াবা তেওঁ নিজৰ সেই ঘোঁৰাটো ভাড়াত দিয়ে কাৰোবাক, বা খেতি বাতি কৰিবৰ কাৰণেও বা চিকাৰ কৰিবৰ কাৰণেও সেই ঘোঁৰাটো ব্যৱহাৰ কৰে। আৰু সেই মানুহজনৰ ল'ৰাজনৰ, মানে তেওঁৰ যিজন পুত্ৰ আছিলে, তেওঁৰ সেই ঘোঁৰাটো বিৰাটেই প্ৰিয় আছিলে। এদিনাখন কি হ'ল, হঠাতে সেই ঘোঁৰাটো নাইকিয়া হ'ল। মানুহজনৰ বৰ দুখ লাগিলে আৰু গোটেই জংঘলত বিচাৰিলে, ওচৰ পাজৰ গোটেই গাঁওবোৰত বিচাৰিলে, নাই, ঘোঁৰাটো তেওঁ ক'তো বিচাৰি পোৱা নাই। আৰু তেতিয়া তেওঁ সন্ধিয়াৰ সময়ত ঘৰতে মন মাৰি বহি আছে, পুতেকো বহি আছে, লগত পত্নীও আছে, আৰু ওচৰ চুবুৰীয়া আহিছে খবৰ কৰিবলৈ। এনেও জানে নহয়, কিবা এটা ঘৰত ঘটনা ঘটিলে, ভালেই হওক বা বেয়াই হওক, ওচৰ চুবুৰীয়া সদায় আহে খবৰ লয়। বা যদি মানে মন চন বেয়া হৈ আছে, তেতিয়া ওচৰ চুবুৰীয়াৰ লগত কথা পাতি মনটো অলপ ভালো লাগে। গতিকে ওচৰ চুবুৰীয়া আহিলে তেওঁ ঘৰলৈ আৰু সকলোৱে বৰ ইচিচ আচাচ কৰিছে আৰু বৰ দুখ কৰিছে তেওঁৰ লগত, যে আয়ো দেহি, আপুনি এই ঘোঁৰাটো লৈয়ে খাই আছিলে, এতিয়া পিছে কি কৰিব আৰু, ভগৱানেনো কি কৰিলে আপোনাৰ লগত, বৰ দুখ লাগিলে দেই। তেতিয়া মানুহজনে ক'লে যে কিনো ক'ব, যি হৈছে ভগৱানেই কৰিছে, গতিকে ভগৱানেই জানে আৰু কি কৰিব তেওঁ। সেইবুলি তেওঁ কথাটো তাতেই সামৰিলে, বৰ বিশেষ দুখো তেওঁ কৰি থকা নাছিলে। পিছদিনাখন কানিমুনি ৰাতিপুৱা তেওঁ ঘোঁৰাটোৰ শব্দ শুনিছে। প্ৰথমে তেওঁ ভাবিলে যে হয়তো ঘোঁৰাটোৰ কথা ভাবি আছে তেওঁ, সেয়েহে সপোনতে ঘোঁৰাটোৰ মাতটো তেওঁ শুনা পাইছে। তাৰপিছত যেতিয়া আকৌ বাৰে বাৰে মাতটো শুনি আছে, তেতিয়া তেওঁ মন দি শুনিলে যে নহয়, ঘোঁৰাটোৱে সঁচাকৈ ঘৰৰ বাহিৰলৈ আহি মাতি আছে তেওঁক। তেওঁ ওলাই গ'ল আৰু ওলাই গৈ দেখি তেওঁ অবাক, ঘোঁৰাটো অকলে নাই, তেওঁৰ লগত, মানে ঘোঁৰাটোৰ লগত আৰু দুটা ঘোঁৰা, মানে বনৰীয়া ঘোঁৰা তেওঁ, মানে ঘোঁৰাটোৱে লগত লৈ আহিছে। মানুহজনৰ ফূৰ্তিত মানে একদম অৱস্থা নাই, ঘোঁৰাটো যে ঘূৰাই পালে আৰু লগতে দুটা ঘোঁৰাও পালে, ভাবকচোন, মানে এতিয়া ঘৰত তিনিটা ঘোঁৰা হ'ল। গতিকে তেওঁ যি ব্যৱসায় কৰিছিলে, তেওঁ যি মানে খেতি বাতিত ঘোঁৰাটো ব্যৱহাৰ কৰিছিলে, এতিয়া তিনিটা ঘোঁৰা থাকিব, গতিকে তেওঁ তিনিগুণে কাম কৰিব পাৰিব। সেয়েহে মনটো তেওঁৰ বৰ ভাল লাগিলে। এইবাৰো ওচৰ চুবুৰীয়া আহিল। ওচৰ চুবুৰীয়া আহি অহাৰ লগে লগে মানে গৃহস্থনীয়ে, যিহেতু মনটো ভাল লাগিছে, সকলোকে চাহ পানী দি মানে শুশ্ৰূষা কৰিছে, সকলোৱে কথা পাতি আছে। তেতিয়া ওচৰ চুবুৰীয়াই ক'লে যে, বাহ, আপোনাৰ কিন্তু কপালখন মানিব লাগিব দেই, ঘোঁৰাটো হেৰাল বুলি কালি মনটো বেয়া কৰি আছিলে আৰু আজি চাওকচোন তিনিটা ঘোঁৰা পালে, গতিকে সঁচাকৈ দেই আপোনাক কিন্তু ভগৱানে চকু মেলি চাইছে। তেতিয়া গৃহস্থই ক'লে যে হয়, জানো পায় ভগৱানে কি বা ভাবিছে, তেওঁৰেই অৱদান, যি কৰিছে তেওঁৱে কৰিছে, গতিকে তেওঁৰ ওপৰত মোৰ বিশ্বাস আছে। সেইবুলি কৈ আকৌ তেওঁ কথাটো তাতেই এৰিলে, মানে বৰ এটা বেছি ফূৰ্তিও তেওঁ কৰা নাছিলে। তাৰপিছত দুদিনমান যোৱাৰ পাছত সেই নতুন দুটা ঘোঁৰা যে আছিলে, তেতিয়া গৃহস্থৰ ল'ৰাজনে ভাবিলে যে এটা ঘোঁৰা মই উঠি চাওঁ, তেওঁ এনেও ঘোঁৰা চলাব জানে, ভাল ঘোঁৰা মানে চলায়, ঘোঁৰাত উঠিব জানে, গতিকে নতুন ঘোঁৰাটো চলাবলৈ তেওঁ গ'ল। সেইবুলি নতুন ঘোঁৰাটো উঠোঁতে ঘোঁৰাটো চেকুৰি দিলে, যিহেতু জংঘলী ঘোঁৰা আছিলে, গতিকে চেকুৰি দিওঁতে গৃহস্থৰ ল'ৰাটো ঘোঁৰাটোৰ পৰা পৰি গ'ল আৰু পৰি তাৰ দুয়োখন ঠেং ভাঙিলে। এইবাৰো ওচৰ চুবুৰীয়া আহিলে, সকলোৱে আকৌ ইচিচ আচাচ কৰিছে যে ইছৰাম, কি হ'ব এতিয়া, আপোনাৰ ল'ৰাটোৰ দুয়োখন ঠেং ভাঙি থাকিলে, ইমান মানে এটা সুস্থ সবল ল'ৰা এতিয়া ঘূনীয়া হ'ল, আয়োদেহী আয়োদেহী, সকলোৱে মন বেয়া কৰিছে আৰু দুখবোৰ ভগাই ল'বলৈ আহিছে। তেতিয়া মানুহজনে আকৌ কৈছে যে জানো পায় ভগৱানে কি ভাবিছে, কি ভাবিবা এইখিনি কৰিছে নাজানো আৰু, ভগৱানে যি কৰিব ভালেই কৰিব। সেইবুলি তেওঁ কথাটো আকৌ তাতে এৰিলে। কেইদিনমানৰ পাছত ল'ৰাজন তেতিয়াও সম্পূৰ্ণৰূপে সুস্থ হোৱা নাই, পেংলৈয়ে খোজকাঢ়ি ফুৰে। কেইদিনমানৰ পিছত সেইখন দেশত বৰ মানে এটা ডাঙৰ অকাল হ'ল, এক যুদ্ধ হ'ল, আৰু সেই যুদ্ধৰ কাৰণে দেশৰ মানে প্ৰত্যেকজন প্ৰজাৰ পৰা, ওঠৰ বছৰৰ ওপৰ যিমান প্ৰজা আছে, যিমান ল'ৰা আছে, সকলোকে যুদ্ধত যাবলৈ চৰকাৰে মানে নিৰ্দেশ দিলে। মানে কোনো ঘৰত থাকিব নোৱাৰিব, সকলো মানুহ যাব লাগিব, আৰু ওঠৰৰ পৰা 35 বছৰ বয়সৰ সকলো মানুহ যুদ্ধলৈ যাব লাগিব।
এতিয়া সেই গাঁওখনৰো 18ৰ পৰা 35 বছৰ বয়সৰ সব ডেকা যুদ্ধলৈ গৈছে গুটেই মানুহৰ মন বেয়া নিজৰ কিছুমানৰটো একমাত্ৰ পুত্ৰকো যুদ্ধলৈ পঠিয়াবলগীয়া হৈছে যেহেতু নিৰ্দেশ দিছে মানিবই লাগিব কিন্তু এইজন গৃহস্থ যাৰ ঘোঁৰাটো হেৰাইছিলে তাৰপিছত তিনিটা ঘোঁৰা হ'ল তাৰপিছত পুতেকৰ ঠেং ভাঙিলে তেওঁৰ আকৌ বয়স আছিলে 20 বছৰ গতিকে নিয়মমতে তেওঁ পুতেকক পঠিয়াব লাগে যুদ্ধলৈ কিন্তু যেহেতু দুয়োখন ঠেং ভঙা গতিকে ঘূনীয়া ল'ৰা এজন যুদ্ধলৈ গৈ কি কৰিব সেই বুলি তেওঁ যুদ্ধলৈ নোযোৱাকৈ হ'ল মানে গৃহস্থই নপঠিয়ালে যুদ্ধলৈ এইবাৰ ওচৰ চুবুৰীয়া আহিলে আৰু আহি ক'লে যে আপোনাৰ কিন্তু কপালখন মানিব লাগিব দেই ভগৱানে আপোনাক কেনেদৰে ৰক্ষা কৰিছে চাওকচোন একমাত্ৰ ল'ৰাটোক আপুনি যুদ্ধলৈ নপঠিওৱাকৈয়ে হৈ গৈছে আমি আমাৰ মনৰ মানে হিয়াৰ আমুঠুটোক পঠিয়াই দিবলগীয়া হৈছে গতিকে সঁচাকৈ ভগৱানে আপোনাক ভাল পায় আৰু আপোনাৰ কপালখন বৰ ভাল এইবাৰো গৃহস্থই ক'লে যে জানো পায় ভগৱানে কি ভাবিছে তেওঁ কিবা এটা ভাবিয়ে নিশ্চয় এইখিনি কৰিছে গতিকে সকলো ভগৱানৰে দেন আৰু তেওঁ যি কৰিব ভালেই কৰিব সাধুটো এইখিনিতে শেষ হ'ল কিন্তু এই সাধুটোৱে আমাক এটা বৰ গুৰুত্বপূৰ্ণ কথা শিকাইছে যে আমি কিবা এটা হ'লে কিবা এটা মানে ঘৰত বিপদ হ'লে দুৰ্যোগ হ'লে বৰ হাহাকাৰ কৰিব নালাগে ভগৱানৰ ওপৰত সদায় আস্থা ৰাখিব লাগে আৰু এইটো ভাবিব লাগে যে ভগৱানে হয়তো কিবা এটা ভাবি থৈছে তেওঁৰ কিবা এটা প্লেন আছে আমাৰ কাৰণে আৰু সেইকাৰণে তেওঁ এই ঘটনাটো আমাৰ লগত ঘটাইছে বা কেতিয়াবা বহুত বেছি সুখ হ'লেও বহুত বেছি ফূৰ্তি কৰিব নালাগে টু মাচ অফ এভৰিথিং ইজ বেড বুলি যি এষাৰ কথা আছে এইটো আচলতে সঁচা মানে নিজকে মানে উতিবাহি যাবলৈ দিব নালাগে জীৱনত যদি বহুত ঘাট প্ৰতিঘাত হৈ আছে তেতিয়াও সংযত হ'ব লাগে ধৈৰ্য ধৰিব লাগে আৰু ভাল সময় অহালৈ অপেক্ষা কৰিব লাগে আৰু ভাল সময় যেতিয়া আহে তেতিয়াও বৰ বেছি ফূৰ্তি কৰি মানে উৰি ফুৰিব নালাগে ভাল সময়বোৰ ভালদৰে উপভোগ কৰিব লাগে আৰু ভগৱানৰ ওপৰত আস্থা ৰাখিব লাগে যাতে সময়বোৰ সদায় ভালদৰেই পাৰ হয় সৰু কথা কিন্তু বৰ মন কৰিবলগীয়া কথা এই সাধুটো যেতিয়া মই শুনিলোঁ তেতিয়া ভাবিলোঁ যে আপোনালোকৰ লগতো শ্বেয়াৰ কৰা যাওক হয়তো আপোনালোকো উপকৃত হ'ব কেনে পালে এই সাধুটো শুনি ক'বলৈ নাপাহৰিব কেনেদৰে ক'ব আপোনালোকে জানেই হয় এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰিব পাৰে আৰু নিশা সৰু সৰু কিন্তু ভয় লগা ভৌতিক শিতানৰ পৰা আৰু এটা ভয় লগা শিহৰণকাৰী অভিজ্ঞতালৈ মই ঝৰ্ণা আকৌ উভতি আহিম এতিয়ালৈ আহিছোঁ ধন্যবাদ।